আমি বীজগণিত নামৰ অধ্যায়টো পঢ়ি আছিলো। তো যোৱাকালি ক্লাছত তোমালোকে চলক আৰু ধ্ৰুৱকৰ অলপ এটা ধাৰণা পালা, ন? বীজগণিতীয় ৰাশি থাকে, তাতে কি থাকে, তোমাৰ চলক থাকে। চলক মানে হৈছে অজ্ঞাত ৰাশি যাৰ মান আমি নাজানো, হয়নে? চলকক আমি ইংৰাজী বৰ্ণমালাৰে সূচাও। আৰু ধ্ৰুৱক হৈছে স্থায়ী মান থাকে যাৰ, মানে তিনি, তিনিটো এটা ধ্ৰুৱক হ'ব এটা বীজগণিতীয় ৰাশিত। ঠিক আছে, আজি আমি বীজগণিতীয় ৰাশিৰ বিষয়ে আৰু অলপ চাম। তো তাৰ কাৰণে তোমালোকে এটা ক্ৰিয়াকলাপ কৰিব লাগিব। ঠিক আছে, এটা বাতিত ধৰি লোৱা কমলা আছে। ঠিক আছে, বাতিটোত ধৰি লোৱা কমলা আছে আঠটা, মানে তোমাৰ আৰ মানে তোমাৰ 20টাও হব পাৰে, 25টাও হব পাৰে, 50টাও হব পাৰে, যিকোনো হব পাৰে। আৰটো ইয়াতে কি হব, এটা চলক, আমি আৰ বুলি ধৰি লৈছো। ঠিক আছে, গতিকে বাতিটো ধৰি লোৱা কমলা আছে তোমাৰ আৰটা। ঠিক আছে, এতিয়া কি কৰিলা তুমি, সেই বাতিটোৰ পৰা তিনিটা, মানে তিনিটা কমলা উলিয়াই ৰাখিলা। তাৰমানে এতিয়া বাতিটোত কিমানটা থাকিলে? প্ৰথমতে বাতিটোত আছিলে আঠটা, তাৰ পৰা তুমি কেইটা কমলা উলিয়াই ৰাখিলা? তিনিটা। তাৰমানে তিনিটা এই বিয়োগ হৈ গল ন, ধৰি লোৱা ইয়াতে তোমাৰ আছিলে 20টা কমলা, 20টা কমলা আছিলে, তিনিটা কমলা তুমি উলিয়াই দিলা, কেইটা বাকী থাকিলে? তো কেনেকে উলিয়াবা, 20 বিয়োগ 3, 20ৰ পৰা 3 বিয়োগ কৰিবা, থাকিব 17টা। তাৰমানে 17টা কমলা থাকিলে। এতিয়া 20টোৰ জেগাত আমি আৰ বুলি ধৰি লৈছো, মানে 20 বা যিকোনো হব পাৰে, আৰটা কমলা আছিলে, তিনিটা তুমি উলিয়াই ৰাখিলা। তো আমাৰ কিমানটা কমলা থাকিব বাতিটোত? আৰৰ পৰা, তাৰমানে মুঠ কমলাৰ পৰা তিনিটা তুমি মাইনাছ কৰিবা, গতিকে কি হব, r-3। বুজিছা? গতিকে r-3টো হব এটা বীজগণিতীয় ৰাশি। ইয়াৰে চলক কোনটো হব, আৰ, আৰু ধ্ৰুৱক কোনটো হব ইয়াতে, 3, মানে 3টো আমাৰ ধ্ৰুৱক হব। এতিয়া আকৌ আৰটা কমলা আছিলে, সেই উলিয়াই যে থৈছিলা তিনিটা কমলা, তুমি আকৌ বাতিটোত থৈ দিলা। এইবাৰ আৰু কি কৰিলা তুমি, এটা কমলা বাতিটোত দি দিলা। এই প্লেটখনত আছিলে কেইটামান কমলা, তো প্লেটখনৰ পৰা এটা কমলা তুমি বাতিটোত দি দিলা, এটা কমলা দিছা, তাৰমানে এক যোগ হব ন। প্ৰথমতে আছিলে কিমান, আৰটা, কাৰণ উলিয়াই ৰখা কমলা কেইটাক তুমি ঘূৰাই থৈ দিলা, গতিকে বাতিটোত কমলা আছিলে আৰটা। এটা কমলা তুমি আকৌ বাতিটোত দি দিলা, গতিকে কিমান থাকিব বাতিটোত এতিয়া, r+1টা। দুটা কমলা যোগ কৰি, দুটা কমলা তুমি বাতিটোত দি দিছা, বাতিটোৰ পৰা লোৱা নাই, বাতিটোত দি দিছা, তাৰমানে কেইটা কমলা থাকিব বাতিটোত, r+2টা, হয়নে? r+2। এটা কমলা বাতিটোৰ পৰা ওলাই থলা, তাৰমানে বাতিটোত কেইটা থাকিব, r-1। এতিয়া আমি কৰিব পাৰিম ন, বাতিটোৰ পৰা আঁতৰোৱা কমলাৰ সংখ্যা প্ৰথমতে 3, হয়নে? বাতিটোত যোগ কৰা নাছিলো আমি, বাতিটোত আমি কোনো কমলা যোগ কৰা নাই, গতিকে কি হব, বাতিটোত মুঠ কমলা আছিলে, বাতিটোত মুঠ কমলা আছিলে 8টা, গতিকে কি হব, মুঠ কমলাৰ সংখ্যা r-3, কাৰণ আমি 3টা উলিয়াই দিলো। এইবাৰ আমি এই 3টা কমলা আকৌ ঘূৰাই দিলো, তাৰমানে বাতিটোত কিমান থাকিলে, r-টাই থাকিলে, তাত আকৌ আৰু এটা আমি এক্সট্ৰাকে দি দিছো, তাৰমানে কিমান হব, r+1টা। যদি দুটা কমলা বেছিকে দিওঁ
বাতিটোত আৰটা কমলা আছিলে, যদি দুটা কমলা বেছিকে দিছো কিমান হ'ব, আৰ প্লাছ টুটা, আৰৰ লগত আমি দুই যোগ কৰিম। ঠিক তেনেকৈ যদি আকৌ তুমি বাতিটোৰ পৰা এই যোগ কৰা কমলাবোৰ তুমি ওলাই ৰাখিলা, আকৌ বাতিটোত আৰটাই কমলা আছে, তাৰ পৰা তুমি চাৰিটা যদি আঁতৰাই থলা তেন্তে বাতিটোত কিমানটা কমলা থাকিব, আৰ মাইনাছ ফোৰটা। গতিকে এই বীজগণিতীয় ৰাশিটো চলক কোনটো হ'ব, আৰ। আৰ হৈছে চলক, যিয়ে যিকোনো মান ল'ব পাৰে। এতিয়া ধৰি লোৱা এখন মিঠাই আছে, মিঠাই দোকানত কি আছে তোমাৰ, ধৰি লোৱা গোলাপ জামুন আছে, ঠিক আছে, আমি লালমোহন বুলিও কওঁ যে, খাই ভাল পোৱা নে নাই। এতিয়া বাতিটোত কিমানটা লালমোহন আছে, ধৰি লোৱা হ'ল এনটা, আমি নাজানো কিমানটা, গণি চোৱা নাই, গতিকে আমি ধৰি লৈছো এনে এনটা। এন মানে বিশটাও হ'ব পাৰে, পঞ্চাশটাও হ'ব পাৰে, আশীটাও হ'ব পাৰে, যিকোনো মান ল'ব পাৰে এনে। এতিয়া যদি কৈছে এটা লালমোহনৰ দাম 8 টকা হয়, ঠিক আছে, এটা লালমোহনৰ দাম যদি 8 টকা হয় তেনেহলে এনটা লালমোহনৰ দাম কিমান হ'ব, আমি বীজগণিতিক ৰাশি মতে উলিয়াব লাগে, কিমান হ'ব এটা লালমোহনৰ দাম, এটাৰ দাম 8 টকা, গতিকে এনটাৰ দাম কিমান হ'ব, 8 পূৰণ n, হয়নে, তাৰমানে 8 মানে এটা লালমোহনৰ দাম, আৰু এন মানে মুঠ লালমোহনৰ সংখ্যা, গতিকে কিমান হ'ব এইটো, 8n, হয়নে, এনটা লালমোহনৰ দাম হ'ব 8n টকা, টকা বুলি লিখিব পাৰা, নিলিখিলেও নাই, গতিকে ইয়াত এন হৈছে এটা চলক, যিকোনো সাংখ্যিক মান এনে ল'ব পাৰে, এনৰ মান যিকোনো হ'ব পাৰে। এতিয়া ধৰি লোৱা লাডু আছে 50টা, ঠিক আছে, ধৰি লোৱা এখন প্লেটত 50টা লাডু আছে, তোমালোকৰ শ্ৰেণীকোঠাৰ 10জন ছাত্ৰ ছাত্ৰী আছা, ঠিক আছে, তো 10জন ছাত্ৰ ছাত্ৰীৰ মাজত 50টা লাডু সমানে ভাগ কৰিলে প্ৰত্যেকে কিমানটাকে পাব, সেইটো আমাক সুধিছে, আমি ক'ব লাগে, 50টা লাডু আছে, তোমালোক বন্ধু বান্ধৱী আছা 10জন, গতিকে 10জনৰ মাজত যদি 50টা লাডু ভাগ কৰা যায় কেইটাকে পাব প্ৰত্যেকে, আমি কি কৰিম বাৰু, প্ৰত্যেকে মানে এজনে কিমানকে পাব সুধিছে, হয় নাই, গতিকে 10জন ছাত্ৰ ছাত্ৰী, 10জন ছাত্ৰ ছাত্ৰী থাকিলে লাডু কেইটা আছে, 50টা, 10জনৰ মাজত আমি 50টা ভাগ কৰিব লাগে, গতিকে এজন ছাত্ৰ ছাত্ৰী থাকিলে এজন ছাত্ৰ ছাত্ৰ বা ছাত্ৰীয়ে কিমানকে পাব, কি কৰিবা, এই 50 আৰু 10ৰে হৰণ কৰিবা, হয়নে, কাৰণ 10জন ছাত্ৰ ছাত্ৰী থাকোতে লাডু আছিলে আমাৰ 50টা, আমাৰ 50টা লাডু আছে, তাক আমি 10জনৰ মাজত দিব লাগে, গতিকে প্ৰত্যেকে কিমানকে পাব বা এজন ছাত্ৰীয়ে ছাত্ৰী বা ছাত্ৰ কিমানটা লাডু পাব সেইটো আমি উলিয়াব লাগে, গতিকে 10জনে যদি 50টা আছে, 10জন থাকোতে যদি 50টা লাডু আছে, এজনে পাব কিমান, 50ক 10ৰে হৰণ কৰিবা, কেইটা পাব, 5টাকে, হয়, এতিয়া কৈছে মুঠ লাডু কিমানটা আছিলে, ধৰি লোৱা হ'ল পি, আমি এনে এটা আখৰ দি সূচাইছো পি বুলি ধৰিছো, ঠিক আছে, তোমালোকে টিও ধৰিব পাৰা, এও ধৰিব পাৰা, বিও ধৰিব পাৰা, যিকোনো ধৰিব পাৰা। এতিয়া ধৰি লোৱা কি কৈছে, মুঠ লাডুৰ সংখ্যা আমি
खुसाइसो गति के लाडू आज पंचाशा आम पंचाशा लाडू दस जन मजर भाग करते प्रत्येक पासी पांचा के आमी केने के उलियासो पंचाशक दहरे हरण कर इतना पंचाश ठाईत लिखी पी तमें मुठ लाडुर संख्या पी गति के प्रत्येक कि जानवी पीक दहरे हरण कर दस जन छात्र छात्र मजर तीटा लाडू भाग लगे तो प्रत्येक कि पा पी बाय टेन गति के इत पी हम एट चलक पी हम एट चलक इतना चुना कि कैसे वन टू थ्री फोर एक केटा कि है ध्रुवक ने चलक ध्रुवक इहतर निर्दिष्ट मान आज थ्री मान थ्रिये है थ्री थ्री जगह तुम चार लिखी दी ना थ्री एट निर्दिष्ट मान है गति के एक हम ध्रुवक और ए बी सी डी इतना कि हम वेरी गुड चलक है ठाई तुम जिको मान लिख पारा गति के चम चलक और ध्रुवक जुग कर चम प्रथम तार पास इतो आज एल एम एन एक चलक ने ध्रुवक चलक टू फोर सिक्स एट इत ध्रुवक और इते थका चीन तो माइनास वियोग चीन गति के चलक और ध्रुवक जोग और वियोग चीन सहाय मिक्स कर ठीक है मिक्स कर दिल चुना कि राशि ए प्लास वान बी प्लास टू सी प्लास थ्री अथवा एल माइनास टू एम माइनास फोर एन माइनास सिक्स एने किसान राशि पबा जुग वियोग चीन सहायत आम चलक और ध्रुवक एनेदरे लिख पार ठीक है ए ठाईत ए प्लास वान ए ठाईत जो तुमक दिया थके दुई कि हम ते टू प्लास वान तमाने तीन हम बुझिसा एम माइनास फोर जो एम इकुअल टू तुम छे कि हम एम जगह छा माइनास फोर तमाने दुई हम এইবোৰক কোৱা হয় চলক আৰু ধ্ৰুৱক যুক্ত বীজগণিতীয় ৰাশি আমি কি কৰিছো অকল যোগ আৰু বিয়োগ চিহ্ন ব্যৱহাৰ কৰিছো এবাৰো একে ধৰণে আমি পূৰণ আৰু হৰণ চিহ্ন ব্যৱহাৰ কৰি মিক্স কৰিম চলক আৰু ধ্ৰুৱকবোৰ মিক্স কৰিছো আমি কি পাইছো সোৱা এটো পি পির লগত ধ্রুবক কি পূরণ হয়ে আছে বাৰু ইয়াতে ওয়ান এটা পূরণ হয়ে আছে ওয়ান ইন্টু পি তার মানে ওয়ান পি ইকুয়াল টু পি বলে লিখিব পাৰো আমি এটো থ্রি কিউ মানে থ্রি ইন্টু কিউ বুঝাই আছে ফাইভ আর মানে ফাইভ ইন্টু আর ঠিক তেনেকৈ সেভেন এস মানে সেভেন ইন্টু এস এইকেইটাই পূরণ বুঝাই আছে পূরণ ফলরে আমি কি কৰিছো চলক আৰু ধ্রুবকবোৰ একেলগত লিখিছো তলৰ খিনিয়ে কি বুজাইছে বাৰু হৰণ এক আমি দুইৰে হৰণ কৰিছো বিক চাৰিৰে ঠিক তেনেকৈ চিক আমি ছয়ৰে হৰণ কৰিছো সেইকাৰণে লিখিছো চি বাই ছিক্স বি বাই ফ'ৰ এ বাই টু ডি বাই এইট গতিকে আমি কি কৰিছো পূৰণ আৰু হৰণ চিহ্নৰ সহায়ত চলক আৰু ধ্ৰুৱকবোৰ একেলগে লিখিছো गति के राशि क्या है तुम बीज गणित राशि राशि द्वारा आम बीज गणित गठन बीज गणित आम ये पढ़ीम राशि ए प्लास वान अथवा ए बाय टू अथवा थ्री क्यू सेवेन एस ये सकोबूर जुग वियोग पूरण हरण इत्यादि चीनबूर सहायत
লগ লাগি থাকে, চলক আৰু ধ্ৰুৱকবোৰ আমি লগ লগাই থৈ দিওঁ। এইবোৰকে কোৱা হয় চলক আৰু ধ্ৰুৱক যুক্ত বীজগণিতীয় ৰাশি। চলকো থাকিব তাত, ধ্ৰুৱকো থাকিব তাত। এতিয়া তোমালোকৰ এটা প্ৰশ্ন আহিব, ৰেডি নে তোমালোক? আহাচোন চাওঁ কিনো হয় প্ৰশ্নটো। 5x - 2 = 3, ৰাশিটোত চলক হল, চলক কোনটো হব বাৰু? সহজ প্ৰশ্ন হয় একদম। তোমালোকৰ ওচৰত কিমান 30 ছেকেণ্ড সময় আছে, হবনে 30 ছেকেণ্ডত চাই পেলাই কবহে লাগে পটককে? চোৱা উত্তৰটো, ভাবা আৰু কোৱাচোন পটককে। তোমালোকৰ সময় শেষ হল। 5x - 2 = 3, ৰাশিটোত চলক হব তোমাৰ কোনটো? X2, মানে X2 কিমান নম্বৰ অপশ্যনত আছে? 3, গতিকে আমাৰ উত্তৰটো হব অপশ্যন নম্বৰ C। এতিয়া চাম আমি সংখ্যাৰে গঠিত বীজগণিতীয় ৰাশি। চোৱা, আপেল কিছুমান আছে হয়নে, আৰু তাৰ লগত আমি আকৌ দুটা আপেল যোগ কৰিলো। ইয়াতে 8টা আপেল আছিলে, তাৰ লগত আমি দুটা আপেল যোগ কৰিলো, কিমানটা হব? টোটেল 10টা আপেল আছে হয়নে, গতিকে আমি এই ৰাশিটোৰ মান উলিয়াব পাৰিম হয় নাই? এতিয়া 8টা আপেল আছিলে, তাৰ লগত তুমি দুটা যোগ কৰি দিলা, তোমাক যদি সোধে টোটেল কেইটা আপেল হল, মুঠ কেইটা আপেল আছে, কব পাৰিবা 10টা। গতিকে এই ৰাশিটোৰ মান আমি উলিয়াব পাৰিম। কিন্তু কিছুমান ৰাশি চোৱা, যেনে এতিয়া ইয়াতে আপেল কেইটা আছে গম পাবা? পাত্ৰটোত আমি নাজানো পাত্ৰটোত কেইটা আছে, তাৰ লগত আমি দুটা আপেল যোগ কৰিলোৱে বাৰু, কিন্তু মুঠ আপেলৰ সংখ্যা কব পাৰিবা জানো? নোৱাৰা। যদি আমি আপেল আছিলে 1টা বুলি ধৰি লওঁ, তাৰ লগত 2 যোগ কৰিছো, তেন্তে কি হব? x+2 এটা ৰাশি হব। এতিয়া x+2 হৈছে চলক যুক্ত বীজগণিতীয় ৰাশি। x-ৰ মান নজনালৈকে আমি কব নোৱাৰো যে মুঠ আপেল কেইটা আছিলে। ধৰি লোৱা x যদি 17 বুলি দিয়া থাকে, ধৰি লৈছো আমি, তেন্তে মুঠ আপেলৰ সংখ্যা কি হব? 19টা। তেতিয়াহে আমি গম পাম। x-টো যদি নাজানো, আমি ৰাশিটোৰ মান উলিয়াব নোৱাৰো হয়নে? গতিকে x+2 এনেকুৱা ৰাশিবোৰ য'ত থাকিব, য'ত এটা চলক থাকিব, তোমাৰ x-টো এটা চলক হয় যাৰ মান আমি নাজানো হয়নে? গতিকে x-টো যদি আমি নাজানো, x-টো যদি অজ্ঞাত থাকে আমাৰ কাৰণে, তেনেহলে এনে ৰাশিবোৰৰ মান উলিয়াব পাৰিম জানো? নোৱাৰো হয়নে? এনেকুৱা ধৰণৰ ৰাশিবিলাকৰ মান আমি উলিয়াব নোৱাৰিম। 8+2, 8-ৰ লগত 2 যোগ কৰিছো, এইটো হৈছে ইয়াত চলক আছে নেকি কিবা? নাই, আমি গোটেইকেইটা মান জানোৱে। ইহঁতক কোৱা হয় সংখ্যাযুক্ত ৰাশি, কেৱল সংখ্যাযুক্ত ৰাশি। আৰু x+2 ইয়াতে চলক আছেনে? কোনটো হয়? x-টো। গতিকে ইহঁতবোৰক কোৱা হয় চলকযুক্ত ৰাশি। ঠিক আছে, চলক যুক্ত ৰাশি। আৰু লগতে চোৱা, ইয়াত এটা সংখ্যাও আছে, চলক আছে, অকল x-টো নাই নহয়, লগত এটা 2+ হৈ আছে নহয়, গতিকে 2টো কি হয়? সংখ্যা হয় অথবা ধ্ৰুৱক হয়। গতিকে ইহঁতক কয় সংখ্যাযুক্ত আৰু চলকযুক্ত ৰাশি।
মানে সংখ্যাযুক্ত রাশি আর সংখ্যা আর চলকযুক্ত রাশি, এটা হচ্ছে সংখ্যাযুক্ত রাশি, এটা হচ্ছে সংখ্যা আর চলকযুক্ত রাশি। এটা সংখ্যাযুক্ত রাশি আর সংখ্যা আর চলকযুক্ত রাশিব বাছি উলিবা, মানে কিছু রাশি তোমার অকল সংখ্যা থাকে, কিছু রাশি আকৌ অকল চলক থাকিব, কিন্তু কিছু আকৌ সংখ্যা আর চলক দুইটাই থাকিব। ওয়াই প্লাস ফাইভ তো কি হয়, চলক আর সংখ্যাযুক্ত রাশি, থ্রি ইন্টু টুয়েন্টি ফাইভ ব্রেকেট মাইনাস টেন এক্স, এই কি হব, সংখ্যা আর চলকযুক্ত রাশি, ফিফটিন মাইনাস থ্রি টু সংখ্যাযুক্ত রাশি, ফাইভ এইচ, এইটো এইচ টু ইয়াত অজ্ঞাত, আমি এইচৰ মান নাজানো, ফাইভ এইচ টু কি হব, সংখ্যা আর চলকযুক্ত রাশি, মানে সংখ্যা আছে পাঁচ, এইচ টু আমি নাজানো, গতি চলক আর সংখ্যাযুক্ত রাশি। তারপর সা টেন মাইনাস টু ইন্টু ফোর, ভেরি গুড, সংখ্যাযুক্ত রাশি। তারপর সিক্স ইন্টু টুয়েন্টি মাইনাস ফাইভ প্লাস এইট, এই হব তোমার মাইনাস থ্রি, এই হব তোমার অকল সংখ্যাযুক্ত রাশি। গতি আমি করলোয়ে ওয়াই প্লাস ফাইভ টু চলকযুক্ত রাশি, বাকিটা চলকযুক্ত রাশি, আর যত চলক নাই, যত আমার আননোন বা অজ্ঞাত কোনো রাশি নাই, সিহঁতক কোৱা হয় সংখ্যাযুক্ত রাশি। এতিয়া এখন চুরি দিয়া আছে, চুরিখনের হ্যান্ডেল ডালের দৈর্ঘ্য ধরে লওয়া এ সেন্টিমিটার দিয়া আছে ধরে লওয়া, আর চুলি চুরিখনের ধার থকা অংশটোর দৈর্ঘ্য ধরে লওয়া পাঁচ সেন্টিমিটার, তো চুরিখনের মুঠ দৈর্ঘ্য কিমান হব, ফাইভ প্লাস এ এ জায়গাখিনি প্লাস এ জায়গাখিনি, মানে ফাইভ প্লাস এ হব, গজাল তিনটা আছে প্রত্যেকৰে দৈর্ঘ্য এক্স, মুঠ দৈর্ঘ্য কিমান হব, গোটেইকেইটা গজালৰ যোগফল তাৰমানে ফোর এক্স, এতিয়া চোৱা স্ক্রু ড্রাইভার এডালৰ গোটেই ডালৰ দৈর্ঘ্য এম, সেন্টিমিটার মিটার এককটো দিয়া নাই, গতি এম একক লিখিব পাৰা, আৰু এই হেন্ডেল নথকা অংশখিনিৰ অংশ লোহাৰ নিচিনা অংশখিনিৰ দৈর্ঘ্য এন সেন্টিমিটার বা মিটার, গতি হেন্ডেল ডালৰ দৈর্ঘ্য যদি সুধে কিমান হব, এই গোটেই ডালৰ পৰা এখিনি আমি বিয়োগ কৰিম, তাৰমানে কি হব, এম মাইনাস এন হয়নে, হেন্ডেল ডালৰ দৈর্ঘ্য এম মাইনাস এন। এতিয়া আপেলৰ দাম দিয়া আছে এক্স টকা, কলৰ দাম দিয়া আছে ওয়াই টকা, আপেল আর কলৰ মুঠ দাম কিমান হব, এক্স প্লাস ওয়াই টকা হব নাই, তুমি আপেল কিনিছা দহ টকাৰ, তুমি কল কিনিছা বিশ টকাৰ, তো আপেল আর কলখিনি মিলাই মুঠ দাম কিমান হল, দশ প্লাস বিশ থার্টি টকা, ত্রিশ টকা, ঠিক তেনেদরে এতিয়া দহ তো দিয়া নাই, ধরা আপেল এক কেজি তুমি কিনলা এক্স টকা দি, কল এক আখি কিনলা ওয়াই টকা দি, দুইখিনি মিলাই দামটো কিমান হব, এক্স প্লাস ওয়াই, বুঝিব পাৰিছানে নাই, এক্স টকা প্লাস ওয়াই টকা। এতিয়া তোমালোকৰ আৰু এটা প্ৰশ্ন আহিব, টুৱাইছ এক্স প্লাছ থ্ৰী ৰাশিটোত চলক হ'ল, আকৌ চলকে বিচাৰিব লাগে, কোৱাচোন, ত্ৰিশ ছেকেণ্ড সময় আছে তোমালোকৰ হাতত,
সময় তোমালোকৰ শেষ হ'ল। টুৱাইচ এক্স প্লাছ থ্ৰী ৰাশিটো চলক হৈছে কি হ'ব তোমাৰ, কোনটো হ'ব চলক ইয়াতে? এক্স টু, হয়নে? এক্সৰ মান আমি নাজানো। এতিয়া কৈছে তলৰ শব্দ ৰাশিবোৰ শব্দত প্ৰকাশ কৰা। এক্স প্লাছ টু, এইটো বাক্যত লিখিলে কেনেদৰে লিখিবা? এক্সৰ লগত দুই যোগ কৰা হ'ল, যোগ চিন আছে ন, অথবা দুই লগত এক্স যোগ কৰা হ'ল, যেনেদৰে লিখা টি মাইনাচ এইট, বিয়োগ চিন আছে, গতিকে বিয়োগ কৰা হ'ল আমি লিখিব লাগিব কিহৰ পৰা কি বিয়োগ কৰিছো, পিৰ পৰা আঠ, পিৰ পৰা আঠ আমি বিয়োগ কৰিছো। তাৰপিছত কৈছে ৱাই ডিভাইডেড বাই ফ'ৰ, মানে এই ৰাশিটো বাক্যত কেনেকে লিখিবা? ৱাইক আমি চাৰিৰে হৰণ কৰিছো বা ভাগ কৰিছো, ৱাইক চাৰিৰে ভাগ কৰা হ'ল, টেন ৱাই, এইটো কি লিখিবা? ৱাই লগত দহ পূৰণ কৰা হ'ল। চোৱা এইখিনিতে তোমালোকৰ আৰু এটা প্ৰশ্ন আহিছে, কৈছে কি এটা জেদ গঠন কৰিবলৈ প্ৰয়োজন হোৱা কাঠিৰ সংখ্যা এনডাল, ঠিক আছে, এটা জেদ গঠন কৰিবলৈ প্ৰয়োজন হোৱা কাঠিৰ সংখ্যা এনডাল, এনেকুৱা আঠটা জেদ গঠন কৰিবলৈ প্ৰয়োজন হোৱা কাঠিৰ সংখ্যা তোমালোকে উলিয়াব লাগে। তোমালোকৰ ওচৰত 40 ছেকেণ্ডৰ সময় আছে, হ'বনে নাই কোৱাচোন বাৰু। সময় তোমালোকৰ শেষ হ'ল। এনেকুৱা জেদ এটা গঠন কৰিবলৈ যদি প্ৰয়োজন হোৱা কাঠিৰ সংখ্যা এন হয়, তেন্তে আঠটা জেদ গঠন কৰিবলৈ প্ৰয়োজন হোৱা কাঠিৰ সংখ্যা কি হ'ব? আঠ পূৰণ এন। তো কোনটো হ'ব উত্তৰ? অপশ্যন বি টু, এইট এন, হয়নে? কালি পঢ়িছিলো আমি কালিৰ ক্লাছত। এতিয়া কৈছে উক্তিবিলাক ৰাশিৰে প্ৰকাশ কৰিব লাগে। পি আৰু সাতৰ যোগ ফল, অথবা পিৰ লগত সাত যোগ কৰা হ'লে এইটো কেনেকৈ লিখিবা? পি প্লাছ ছেভেন, যোগ ফল দিয়া আছে, তো প্লাছ চিন আহিব। তাৰপিছত কৈছে টিৰ লগত তিনি যোগ কৰা হ'ল, আকৌ যোগ কৰা হ'ল, তো প্লাছ চিন আহিব। কিহৰ লগত কি যোগ কৰিছো? টিৰ লগত তিনি, গতিকে টি প্লাছ থ্ৰী, অথবা থ্ৰী প্লাছ টি। এনৰ পৰা সাত বিয়োগ কৰা হ'ল, বিয়োগ কৰা হ'ল মানে মাইনাচ চিন আহিব। কিহৰ পৰা কি বিয়োগ কৰিছো? এনৰ পৰা সাত, গতিকে এন মাইনাচ ছেভেন। ৱাইক চাৰিৰে ভাগ কৰা হ'ল, এইমাত্ৰ পঢ়ি আহিছো, কি হ'ব? ৱাইক চাৰিৰে ভাগ কৰা হ'ল, ভাগ কৰা হ'ল মানে হৰণৰ কথা কৈছে, কি হ'ব? ৱাই ডিভাইডেড বাই ফ'ৰ, ৱাইক আমি চাৰিৰে হৰণ কৰিম। এতিয়া কৈছে এইট আৰু ৱাই গুণ ফল, তাৰমানে পূৰণ হয়, গতিকে এইট ৱাই, মানে পূৰণ ফল হ'লে এইট আৰু ৱাই লগত পূৰণ কৰিব পাৰোঁ। যেতিয়া কোনো চিহ্ন নাথাকে ন, তেতিয়া সদায় পূৰণ হয়। চোৱা এইট পূৰণ ৱাই, পূৰণটো আমি নিলিখো, এইট আৰু ৱাই বুলি লিখি দিওঁ, ই আমাক পূৰণে বুজাব, কাৰণ প্লাছ চিন থাকিলে এইট প্লাছ ৱাই লিখিম, মাইনাছ থাকিলে এইট মাইনাছ ৱাই লিখিম, হৰণ থাকিলে এইট ডিভাইডেড বাই ৱাই লিখিম। তো পূৰণৰ কাৰণে আমি সাধাৰণকৈ এনেকে লিখি থৈ দিওঁ।
ঠিক আছে, পূৰণ চিনটো আমি নিদো। যেনে চোৱা এম ইনটু এন ইকুৱেল টু কি হব, এম এন। ৱাই লগত দুই পূৰণ কৰা হল আৰু পূৰণ ফলৰ পৰা তিনি বিয়োগ কৰা হল। প্ৰথমতে কি কৈছে, ৱাই লগত দুই পূৰণ কৰা হল, তাৰমানে টু ৱাই, আৰু সেই পূৰণ ফলটোৰ পৰা তিনি বিয়োগ কৰা হল, মাইনাছ থ্ৰী। একদম সহজ হয় নাই? বীজগণিতৰ ৰাশিবোৰ উলিয়াবলৈ হলে টু ৱাই মাইনাছ থ্ৰী, কাৰণ পূৰণ ফলৰ পৰা তিনি বিয়োগ কৰিছো। এবাৰ কৈছে পি আৰু দুইৰ যোগ ফলৰ সাত গুণ। চাবা পিৰ সাত গুণৰ যোগ ফল আৰু পি আৰু তোৰ যোগ ফলৰ সাত গুণ, দুটাৰ মাজত পাৰ্থক্য আছে। সাত গুণৰ যোগ ফল আৰু যোগ ফলৰ সাত গুণ, যোগ ফলৰ সাত গুণ বুলি কলে তুমি প্ৰথমতে যোগ কৰি লব লাগিব, আৰু যদি সাত গুণৰ যোগ ফল বুলি কলে হয় তেন্তে পূৰণ কৰি পেলাই যোগ কৰিলা হয়। ঠিক আছে, ইয়াতে কৈছে যোগ ফলৰ সাত গুণ, কিহৰ যোগ ফল, পি আৰু দুই, গতিকে পি প্লাছ টু হব, হয়নে? আৰু পি প্লাছ টুৰ যোগ ফলৰ কিমান গুণ, সাত গুণ, গতিকে সাতটো লিখি দিয়া। এতিয়া কৈছে এক্সৰ তিনি গুণৰ পৰা ৱাইৰ পাঁচ গুণ বিয়োগ কৰা হল, তাৰমানে এক্সৰ তিনি গুণ থ্ৰী এক্স আৰু ৱাই পাঁচ গুণ বিয়োগ কৰিছো, তাৰমানে থ্ৰী এক্স মাইনাছ ফাইভ ৱাই। পিৰ তিনি গুণ আৰু পাঁচৰ যোগ ফল, এবাৰ চোৱা পিৰ তিনি গুণ আৰু পাঁচৰ যোগ ফল, গতিকে পিৰ লগত তিনি পূৰণ কৰা, থ্ৰী পি আৰু পাঁচ, হয়নে? থ্ৰী পি আৰু পাঁচ ইহঁত দুটাৰ যোগ ফল, থ্ৰী পি প্লাছ ফাইভ। ৱাই লগত পাঁচ পূৰণ কৰা হল আৰু পূৰণ ফলৰ পৰা তিনি বিয়োগ কৰা হল, ৱাই লগত পাঁচ পূৰণ কৰা হল, তাৰমানে ফাইভ ৱাই, ফাইভ ৱাই পূৰণ ফলটো হল ফাইভ ৱাই, পূৰণ ফলৰ পৰা তিনি বিয়োগ কৰা হল, তাৰমানে ফাইভ ৱাই মাইনাছ থ্ৰী। হবনে? ফাইভ ৱাই মাইনাছ থ্ৰী। এইখিনিতে তোমালোকৰ আৰু এটা প্ৰশ্ন আহিছে, চোৱা কৈছে থ্ৰী ৱাই ৰাশিটো ধ্ৰুৱক হল, এবাৰ ধ্ৰুৱক কোনটো সুধিছে, তোমালোকৰ ওচৰত 30 ছেকেণ্ডৰ সময় আছে, কোৱাচোন কোনটো হব বাৰু থ্ৰী ৱাই, একদম সহজ। তোমালোকৰ সময় শেষ হল, থ্ৰী ৱাই ৰাশিটো ধ্ৰুৱক হব তিনি, মানে অপশ্যন চিটো শুদ্ধ। এতিয়া কৈছে শব্দবোৰ সংখ্যাৰ সৈতে মিলোৱা, ৱাই তোমাক কিছুমান শব্দ দিয়া আছে আৰু সোঁফালে তোমাৰ শব্দ কিছুমান দিয়া আছে, আমি মিলাব লাগে। ৱাই পাঁচ গুণৰ পৰা এক্সৰ তিনি গুণ বিয়োগ কৰা হল, মানে কোনটো হব, ইয়াত চোৱা কোনটোৰ লগত মিলাবা, ৱাই পাঁচ গুণৰ পৰা এক্সৰ তিনি গুণ বিয়োগ কৰা হল, হয়নে? এইটো হব লাগিছিলে তোমাৰ ফাইভ ৱাই মাইনাছ থ্ৰী এক্স, এইটো নহয়। এই ৰাশিটো থাকিলে কি লিখিবা, এক্সৰ তিনি গুণৰ পৰা ৱাই পাঁচ গুণ বিয়োগ কৰা হল, টি দৈৰ্ঘ্যৰ বৰ্গ এটাৰ পৰিসীমা, তাৰমানে 4t হব, গতিকে 4t ক'ত আছে, মিলোৱা পি আৰু একৰ যোগ ফলৰ সাত গুণ, তাৰমানে পি প্লাছ ৱান ইনটু ছেভেন, এক্সৰ পাঁচ গুণৰ পৰা ৱাই চাৰি গুণ বিয়োগ কৰা হল, ক'ত হব, চোৱা পিৰ তলতে ফাইভ এক্স মাইনাছ ফ'ৰ ৱাই, এৰ দুই গুণ আৰু পাঁচৰ যোগ ফল, তাৰমানে টুৱাইচ এ প্লাছ ফাইভ,
বারো আৰু তিৰ পূৰণ ফল, তাৰমানে 12 আৰু তিৰ, হবনে নহয়? এতিয়া কৈছে ৰমাৰ বৰ্তমানৰ বয়স 1 বছৰ। মনত ৰাখিবা এই বয়সৰ অংকবোৰ ভালকে বুজি ল'বা, পৰীক্ষাত আহে এনেকুৱা ধৰণৰ অংক। পিছতো যদি কিবা পৰীক্ষা দিয়া কম্পিটিটিভ এক্সাম তাতো আহিব। গতিকে কৈছে চোৱা ৰমাৰ বৰ্তমানৰ বয়স 1 বছৰ, একদম টান নহয়, বুজি পালে হ'ল। 4 বছৰ পাছত ৰমাৰ বয়স কিমান হ'ব? তাৰমানে আজিৰ পৰা 4 বছৰ পাছত, আজি ৰমাৰ বয়স আছে 1 বছৰ, 4 বছৰ পাছত তাই 4 বছৰ যোগ হ'ব। তোমাৰ যদি এতিয়া বয়স 10 বছৰ আৰু 4 বছৰৰ পাছত তোমাৰ বয়স কিমান হ'ব? 14 বছৰ, হয়নে? ঠিক তেনেদৰে ৰমাৰ বয়স যদি এতিয়া 1 বছৰ, 4 বছৰ পাছত ৰমাৰ বয়স হ'ব 1+4, হয়নে? 3 বছৰ আগতে তাইৰ বয়স কিমান আছিলে? 3 বছৰ আগতে, তেন্তে তাৰমানে তাই 3 বছৰ সৰু আছিল। গতিকে কি হব, তোমাৰ যদি এতিয়া 10 বছৰ হয়, 3 বছৰ আগতে তুমি কিমান বছৰ আছিলা? 7 বছৰ। সেই তাৰ পিছতে 3 বছৰ পাছত আজি তোমাৰ বয়স 10 বছৰ হৈছে। ৰমাৰো একে, ৰমাৰ যদি এতিয়া বয়স 1 বছৰ, 3 বছৰ আগতে তাইৰ বয়স আছিলে 1-3 বছৰ আগতে, ন? সেইকাৰণে বিয়োগ কৰিছো 1-3 বছৰ। এতিয়া কৈছে ৰমাৰ ককাকৰ বয়স তাইৰ বয়সৰ 8 গুণ। ৰমাৰ যদি বৰ্তমানৰ বয়স 1 বছৰ হয়, তেন্তে ককাকৰ বয়স তাইৰ বয়সৰ 8 গুণ। তাৰমানে ৰমাৰ যদি বয়স 10 বছৰ হয়, ককাকৰ বয়স কিমান হ'ব? 8 × 10 = 80 বছৰ। ঠিক তেনেকৈ ৰমাৰ যদি বৰ্তমানৰ বয়স 1 বছৰ হয়, তেন্তে তেওঁৰ ককাকৰ বয়স হ'ব 8 × 1, তাৰমানে 8x, মানে তাইৰ বয়সৰ 8 গুণ। গতিকে কি হ'ব, ককাকৰ 8x বছৰ। তাৰপিছত আকৌ এবাৰ ৰমাৰ আইতাক আহিলে, কৈছে ৰমাৰ আইতাকৰ বয়স ৰমাৰ ককাকতকৈ 4 বছৰে সৰু। তাৰমানে ৰমাৰ আইতাক ৰমাৰ ককাকতকৈ 4 বছৰ সৰু। ৰমাৰ ককাকৰ বয়স কিমান? 8x, হয়নে? ককাকৰ বয়স 8x, আইতাক 4 বছৰ সৰু। গতিকে 8x-ৰ পৰা আমি কি কৰিম, 4 বছৰ এটা বিয়োগ কৰিম। গতিকে কি হ'ব, ৰমাৰ আইতাকৰ বয়স হ'ব 8x-4, বুজিছা? গতিকে ৰমাৰ আইতাকৰ বয়স হ'ব 8x-4, কাৰণ ৰমাৰ ককাকৰ বয়স আছিল 8x আৰু ককাকতকে আইতাকজনী 4 বছৰ সৰু। গতিকে ৰমাৰ আইতাকৰ বয়স হ'ব ৰমাৰ ককায়েকৰ বয়সৰ পৰা তুমি 4 বছৰ বিয়োগ কৰি দিবা, মাইনাছ কৰি দিবা। গতিকে ৰমাৰ ককায়েকৰ বয়স হ'ল 8x, আইতাক 4 বছৰ সৰু, গতিকে 8x-4 বছৰ। বুজি পাইছানে? এতিয়া কৈছে অনুষা আৰু পল্লৱী দুগৰাকী ধৰণৰ বায়েক ভনীয়েক আছে। পল্লৱী অনুষাতকে 4 বছৰ সৰু, ঠিক আছে? পল্লৱী অনুষাতকে 4 বছৰ সৰু। যদি অনুষাৰ বৰ্তমান বয়স 1 বছৰ হয়, অনুষাৰ বৰ্তমানৰ বয়স 1 বছৰ, তেন্তে পল্লৱীৰ বয়স কিমান হ'ব? অনুষাৰ বয়স 1 বছৰ, পল্লৱী অনুষাতকে 4 বছৰ সৰু, গতিকে কি হ'ব, 1-4 হ'ব, হয়নে? পল্লৱীৰ বৰ্তমানৰ বয়স হ'ব 1-4, বুজি পালা? এতিয়া কৈছে ৰঘু আৰু মনু দুজন ফ্ৰেণ্ড আছে। মনুৱে ৰঘুতকৈ 5টা বেছি ষ্টাম্প সংগ্ৰহ কৰিলে। ৰঘুৱে যদি পিটা কৰিছিলে, মনুৱে কিমানটা কৰিব? P+5টা, কাৰণ 5টা
বেছি সংগ্ৰহ কৰিছে। ঠিক আছে, এতিয়া এটা প্ৰশ্ন আহিছে, চোৱা এটা শ্ৰেণীকোঠাত 2 জন ছাত্ৰ ছাত্ৰী আছে, যদি প্ৰত্যেককে 4টাকে চকলেট দিব বিচাৰে মুঠ কিমান চকলেট লাগিব? ছাত্ৰ ছাত্ৰী আছে 2 জন, প্ৰত্যেককে দিব বিচাৰিছে 4টা, গতিকে মুঠ কিমান চকলেট লাগিব? 4ৰ লগত দি আমি পূৰণ কৰিম, কিমান হ'ব? 4টা। বুজিছা? তো এনেকুৱা ধৰণৰ অংকবোৰ বহুত পাবা কিতাপত, কৰি চাবা নিজে। ঠিক আছে, এনেকুৱা অংকবিলাক নিজে নিজে কৰি চাবা, আৰু যদি কিবা বুজি নোপোৱা তেন্তে সুধিবা, আমি আমাৰ অহা ক্লাছত আৰু এনেকুৱা কিছুমান ধৰণৰ অংক সমাধান কৰিম। ঠিক আছে, তো আজিৰ ক্লাছটো আমি ইয়াতে সামৰো, ভালকে পঢ়িবা, থেংক ইউ।